হেল্ল' ফ্ৰেণ্ডছ মোৰ নাম ৰেকিয়া ফ্ৰেডি মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ তো বন্ধুসকল ডি এইচ এছ এফ ডাব্লিউ আছাম এন এম এডমিশ্যন টু থাউজেণ্ড টুৱেণ্টি মানে আপোনালোকৰ ডি এইচ এছ এফ ডাব্লিউ মানে হৈছে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ আপোনালোকৰ এ এন এমৰ যি নাৰ্ছ হয় নাৰ্ছৰ এডমিশ্যন অ'পেন হ'ব কিছুদিনৰ পিছতে যদিহে আপোনালোকৰ কোনোবা এনেকুৱা ছোৱালী আছে যি এ এন এমৰ বাবে এপ্লাই কৰিব বিচাৰে নাৰ্ছিঙৰ এডমিশ্যন ল'ব বিচাৰে তেনেহ'লে এইটো ভিডিঅ' আপোনালোকৰ নিজৰ সতীৰ্থ বা কোনোবা আছে যদি তেওঁলোকক শ্বেয়াৰ কৰি দিব যি এই প'ষ্টৰ বাবে এপ্লাই কৰিব বিচাৰে চ' ইয়াত সকলোখিনি তথ্য আমি আলোচনা কৰোঁ যদি আমাৰ চেনেলটো এতিয়াও আপুনি ছাবস্ক্ৰাইব কৰি অখনে কৰি ৰাখিব আৰু ছাইডৰ বিল আইকণটো প্ৰেছ কৰি দিয়ক এনেধৰণে ভিডিঅ' যেতিয়া আপলোড কৰিম তাৰ ন'টিফিকেশ্যন পাই যাব ত' বন্ধুসকল ডি এইচ এছ এফ ডাব্লিউ মানে হৈছে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ আৰু এই প'ষ্টৰ বাবে যিটো এপ্লাই কৰা ডেট দিয়া হৈছে লাষ্ট ডেট দিয়া হৈছে দহ দহ ডিচেম্বৰ দুহেজাৰ বিছ ঠিক আছে দহ ডিচেম্বৰ দুহেজাৰ বিছলৈকে এই প'ষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব এ নেম মানে হৈছে অক্সিলেৰ নাৰ্ছ মিড ৱাইফ মানে এ নেম যিটো শ্বৰ্ট ফৰ্মত কয় নাৰ্ছৰ হয় আৰু এইটো যিটো দুহেজাৰ বিছ একৈছৰ ভিতৰত এইটো ইকুইড হ'ব আৰু ইয়াৰ যিটো ডিপাৰ্টমেণ্ট হৈছে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ ইয়াত যিটো নেম অফ দ্য ইনষ্টিটিউট গভমেণ্ট এ এন এম ট্ৰেইনিং চেণ্টাৰ অফ আছাম মানে এইটো গভমেণ্ট যিটো এ এন এম ট্ৰেইনিং চেণ্টাৰ হয় তাত হ'ব আপুনি তাৰপিছত এইটো অৰ্গেনাইজেশ্যন নাম আছাম গভমেণ্টৰ আণ্ডাৰত হ'ব এইটো এইটো মানে চৰকাৰী এ এন এমৰ এডমিশ্যন হয় ইয়াৰ বাবে আপোনালোকৰ যোগ্যতা লাগিব মানে শিক্ষাগতা লাগিব আপোনালোকৰ এইচ এছ পাছ হ'ব লাগিব আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'লেই এই প'ষ্টৰ বাবে এপ্লাই কৰিব পাৰিব ঠিক আছে ইয়াত যিটো বয়সৰ সময়সীমা ধৰা হৈছে ওঠৰ বছৰৰ পৰা ধৰি পঁচিছ বছৰ পৰ্যন্ত আপুনি এই প'ষ্টৰ বাবে এপ্লাই কৰিব পাৰিব আৰু ইয়াত যিটো ৰিলেক্সেশ্যনছ পাই যাব ধৰক আপুনি যদি এছ টি বা এছ চি হয় তেনেহ'লে পাঁচ বছৰ যোগ হ'ব যদিহে আপুনি অ' বি চি বা এম অ' বি চি হয় তেনেহ'লে তিনি বছৰ আপোনাৰ ৰিলেক্সেশ্যনছ পাই যাব ঠিক আছে আৰু এই প'ষ্টৰ বাবে এপ্লাই কৰিবলৈ আপোনালোকৰ নেশ্যনেলিটি ইণ্ডিয়ানছ হ'ব লাগিব মানে আপুনি ভাৰতীয় হ'লে এই প'ষ্টৰ বাবে এপ্লাই কৰিব পাৰিব ঠিক আছে অনলাইন অনলি ফৰ ফিমেল কেণ্ডিডেট এই প'ষ্টৰ বাবে অকল ফিমেল কেণ্ডিডেটেহে এপ্লাই কৰিব পাৰিব ইয়াত মেইল নহয় অনলি ফিমেলে যদিহে আপোনাৰ কোনোবাৰ এনেকুৱা লগৰ ছোৱালী আছে বা আপোনাৰ নিজৰ কোনোবা আছে ছোৱালী যি এ নেমৰ বাবে এপ্লাই কৰিব বিচাৰে গভমেণ্ট এ নেমৰ বাবে তেন্তে হ'লে এই ভিডিঅ'টো তেওঁলোকক শ্বেয়াৰ কৰি দিব ঠিক আছে ছ' ইয়াত যিটো এপ্লাই কৰা ডেট দিয়া হৈছে এক ডিচেম্বৰৰ পৰা আপুনি দহ ডিচেম্বৰৰ ভিতৰত এই প'ষ্টৰ বাবে এপ্লাই কৰিব লাগিব এক ডিচেম্বৰৰ পৰা দহ ডিচেম্বৰৰ ভিতৰতে আপুনি এপ্লাই কৰিব লাগিব তাতকৈ পিছত নহ'ব আৰু এপ্লাই কৰা যিটো ডেটটো মই কৈ দিছোঁ আৰু এপ যিটো আপোনালোকৰ এপ্লাই লিংকটো এক্টিভেট হ'ব এক ডিচেম্বৰ দিনাখন আপোনাৰ লিংকটো এপ্লাই এপ্লাই লিংকটো এক্টিভেট হৈ যাব আৰু বৰ্তমান যদি আপুনি অফিচিয়েলি যিখন নটিফিকেশ্যন আহিছে সেইখন চাব বিচাৰে ইয়াত ডাউনলোড কৰিলে ইয়াত ক্লিক কৰিলে আপোনালোকে অফিচিয়েলি ন'টিছখন ডাউনলোড কৰিব পাৰিব ঠিক আছে যদি এতিয়াও আপোনালোকৰ মনত কিছু পই মানে কুৱেশ্যন আছে যদি সুধিব বিচাৰে তেনেহ'লে কমেণ্ট কৰি জনাব মই নিশ্চয় হেল্প কৰিব চেষ্টা কৰিম যদি আমাৰ চেনেলটো আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰি অহা নাই কৰি ৰাখিব আৰু ছাইডৰ বেল একণটো প্ৰেছ কৰিব এনেধৰণৰ ভিডিঅ' যেতিয়া আপ্লোড কৰিম তাৰ নটিফিকেশ্যন পাই যাব ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ জে হিন্দ